নমস্কাৰ ধন্যবাদ ভাইসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম পুলিচ কনষ্টেবল এ বি ইউ বিৰ যি পি ই টি অনুষ্ঠিত হৈ আছিলে সেয়া স্থগিত কৰিছে, আৰু সেই স্থগিত কৰাক লৈ এখন নোটিচ আহিছে কেতিয়া পুনৰ এই পি ই টি আৰম্ভ হ'ব। তো অফিচিয়েল নোটিচখন মই আপোনালোকক দেখুৱাই আছোঁ, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে আগন্তুক এছ এছ চি জি ডি অসম পুলিচ বা অন্যান্য অসমৰ এক্সামৰ কাৰণে আমাৰ ই বুক ষ্ট'ৰ আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰিব। অসম জি কে 2000 প্ৰশ্নৰ অসম পুলিচৰ কাৰণে যথেষ্ট হেল্পফুল হ'ব, মাথো 60 টকা আপোনালোকে এইখন কিনি ল'ব পাৰে। সকলোবিলাক পি ডি এফ ফাইল হয়, পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে ডাউনলোড কৰিব পাৰিব, আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰিব। তো ইয়াতে আজি 18 মাৰ্চ একচুৱেলি যোৱাকালি এইখন নোটিচ প্ৰকাশ কৰিছিলে। তো এই নোটিচখন কি কি আছে আমি চাই লওঁ। তো এইখন হৈছে নোটিচখন, আৰু ইয়াতে গোটেইখিনি কথা কৈছে, এই যিটো পি ই টি অনুষ্ঠিত হৈছিলে সেইটো কি কাৰণত কেঞ্চেল কৰা হ'ল সেইকেইদিন। তো যিটো 3 নম্বৰ ফেজত পুলিং যেতিয়া শেষ হ'ব তাৰ পাছত এই পি ই টি পি এইচ ডি আৰম্ভ হ'ব, আৰু যিখিনি কেণ্ডিডেটৰ অলৰেডি হৈ গ'ল তেওঁলোকৰ হৈ গৈছে, তেওঁলোকে পুনৰ দিব নালাগে। নেক্সট যিখিনি দিয়া নাই তেওঁলোকে দিব লাগিব। ইয়াতে গোটেইকেইখন জিলাৰ কথা উল্লেখ কৰিছে, হোজাই, হাইলাকান্দি, কাৰ্বি আংলং, মাজুলী, চিৰাং, মৰিগাঁও, বিশ্বনাথ, দৰং, কামৰূপ মেট্ৰ, ওদালগুৰি, ধেমাজি, শোণিতপুৰ, শিৱসাগৰ, কৰিমগঞ্জ, যোৰহাট, এই সকলোবিলাক। আৰু যদি কোনোবা ডিষ্ট্ৰিক্টৰ নাম উল্লেখ কৰা নাই আৰু হোৱা নাই সেইবিলাকো নেক্সট আহি যাব নটিচত। আৰু এডমিট কাৰ্ড যেতিয়া ইলেকশ্যন শেষ হ'ব তাৰ পিছে পিছে অফিচিয়েল ৱেবছাইটতে প্ৰকাশ কৰিব, লগতে নতুন নটিচ আহি যাব, কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব আপোনালোকে। আৰু এইকেইদিন আপোনালোকে জাষ্ট প্ৰিপেৰেশ্যন কৰি থকা ভাল, আপোনালোকে ৰানিং বা ষ্টাডি কৰি আছে সেইবিলাক সকলো কণ্টিনিউ কৰি ৰাখক। ইলেকশ্যন শেষ হোৱাৰ লগে লগে এই পি ই টি পুনৰ অনুষ্ঠিত হ'ব। ধন্যবাদ।